Gaba, bunyi, kayu, ini dia, kemana apa bu? নমস্কাৰ আজি মই বনাম চাহি পনীৰ তাৰ বাবে মই লৈছোঁ 300 গ্ৰাম পনীৰ ইয়া বিলাহী মিডিয়াম সাইজৰ দুটা লৈছোঁ সৰু সৰুকৈ কাটি লৈছোঁ ইয়া ডাঙৰ চামুচেৰে এচামুচ মগজ লৈছোঁ ইয়া দুপিছমান পনীৰ সৰু সৰুকৈ কাটি লৈছোঁ ইয়া পিনাট বাদাম লৈছোঁ আধা কাপ বাকলি গুচাই লৈছোঁ ইয়া বাটাৰ লৈছোঁ পিয়াজ লৈছোঁ 5টা মিডিয়াম সাইজৰ আফুগুটি লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ ইয়া কাজু লৈছোঁ কাজু অলপ বেছিকৈ লৈছোঁ ইয়া আলমণ্ড বাদাম লৈছোঁ বাকলি গুচাই লৈছোঁ ইয়া গৰম মছলাৰ গুড়ি লৈছোঁ এচামুচ চাহি পনীৰ মছলা লৈছোঁ এচামুচ ডাঙৰ চামুচেৰে দুটা কেঁচা জলকীয়া লৈছোঁ ধনিয়াৰ গুড়ি এচামুচ লৈছোঁ জলকীয়াৰ গুড়ি এচামুচ লৈছোঁ আৰু জিৰাৰ গুড়ি এচামুচ লৈছোঁ এতিয়া পিঁয়াজখিনি মই সৰু সৰুকৈ কাটি ল'ম ডাঙৰ চামুচেৰে 2 চামুচ ক্ৰীম লৈছোঁ আদা লৈছোঁ অকণমান সৰু সৰুকৈ কাটি লৈছোঁ পান গৰম হৈছে অকণ ৰিফাইন দিলাম এতিয়া পিঁয়াজখিনি বাকি দিলোঁ অলপ সময় লৰাই থাকিব কেঁচা কেঁচা ভাপটো নোযোৱালৈকে ৰঙচুৱা হ'ব নালাগে কেঁচা কেঁচা ভাপটো গ'লেই হ'ল আফুগুটিখিনি পটাত মিহিকৈ পিচি ল'ম মিক্সিত ভালদৰে গ্ৰাইণ্ড নহয় কাৰণে এয়া বিলাহীখিনি বাকি দিলোঁ এনেকৈ অকণমান ভাজি থাকিব কেঁচা কেঁচা ভাপটো নোযোৱালৈকে নিমখ আপোনালোকে সোৱাদৰ জোখতে দিব এতিয়া সৰু সৰুকৈ কাটি থোৱা পনীৰখিনি দি দিলোঁ পনীৰ এনেকৈ দিলে মানে সোৱাদটো বহুত ভাল লগা হয় বহুত ভাল লাগে দেখিবও ভাল লাগে এতিয়া পিনাট বাদামখিনি দি দিলোঁ বাকলি গুচাই লৈছিলোঁ আগতীয়াকৈ ভাজি থাকিব অলপ সময় প্ৰায় 2-3 মিনিটমান ভাজি থাকিব এতিয়া মগজখিনি দি দিম আফুগুটি মিক্সাৰ গ্ৰাইণ্ডাৰত ভালদৰে মিহি নহয় বাবে পটাত পিচি ল'ম মিহিকৈ তাৰপিছত এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি লোৱাৰ পিছত আফুগুটিখিনি একেলগে লগ কৰি দিম মিশ্ৰণখিনিৰ লগত এতিয়া কাজুখিনি দি ল'ম আটাইখিনি মছলা কাজুখিনি দি ল'লোঁ প্ৰথমে আলমণ্ডখিনি দি দিম দুবাৰমান লৰাই চৰাই গোটেইখিনি মছলাই দি দিম গোটেইখিনি মছলা দি দিলোঁ অলপ সময় ভাজি থাকিব হৈ গ'ল আমাৰ এতিয়া ক্ৰীম দি দিলোঁ 2 চামুচ ডাঙৰ চামুচেৰে ক্ৰীম লৈছিলোঁ আদাখিনিও দি দিলোঁ অলপ সময় লৰাই থাকিব হৈ গ'ল এইখিনি মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি ল'ম মই মাষ্টাৰ্ড অইল দিলোঁ আপোনালোকে ৰিফাইনতো বনাব পাৰে এতিয়া পনীৰখিনি দি দিলোঁ বেছিকৈ ভাজিব নালাগে অলপমান লৰাই চৰাই থাকিলেই হ'ল মিক্সিত গ্ৰাইণ্ড হোৱা মিশ্ৰণখিনি দি দিলোঁ ইয়াত আফুগুটিখিনিও দি দিছিলোঁ আগতীয়াকৈ এতিয়া কাপ পানী দিম ডাঙৰ কাপেৰে 1 কাপ পানী দিম
বাটাৰ দি দিলোঁ ডাঙৰ চামুচেৰে 2 চামুচ। বাটাৰটো অলপ বেছিকৈ লাগে। বাটাৰ বেছিকৈ দিলে সোৱাদটো আৰু বেছি ভাল লগা হয়। পাঁচ মিনিটমান এনেকৈ উতলিবলৈ দিব। জুইটো বেছিকৈ দিব। এতিয়া এলাইচি দিম 4-5টামান এলাইচি দি দিলোঁ। ফ্লেভাৰটো বহুত ভাল লগা হয়, খাবলৈ বহুত সোৱাদ হয়। প্ৰায় হৈছেই, গ্ৰেভিখিনি চাই ল'লোঁ হৈছে। এতিয়া আমি বেলেগ বাচনত বাকি ল'ম। তো মোৰ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰি জনাব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব। মই চাহী পনীৰ ৰেডি হৈ গ'ল। এতিয়া এচামুচ বাটাৰ দি দিলোঁ।